নমস্কার, মই নাজির আহমেদ। ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক এটা নতুন নাম দিয়া হৈছে। এই নাম দিছে চীনৰ নাগৰিকসকলে, আৰু নৰেন্দ্ৰ মোদীক নতুন নাম দিয়া হৈছে মোদি লাওক্সিয়ান। কিয় এই নাম, কি ইয়াৰ অৰ্থ, আপোনালোকক জনাবলৈ ওলাইছোঁ। চীনৰ নাগৰিকে নৰেন্দ্ৰ মোদীক দিছে নতুন নাম। নৰেন্দ্ৰ মোদীক ভূয়সী প্ৰশংসা কৰিছে চীনা নাগৰিকে, আৰু তেওঁৰ বাবে এটা নতুন সম্বোধন চীনা নাগৰিকৰ। ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নতুন নাম মোদি লাওক্সিয়ান। নামটো ভালকৈ শুনক, মোদি লাওক্সিয়ান। এই নাম দিছে চীনৰ নাগৰিকসকলে। চীনা ভাষাত লাওক্সিয়ান শব্দৰ অৰ্থ হ'ল অমৰ, অৰ্থাৎ যাৰ মৃত্যু নাই। মোদীক অমৰ হিচাপে লৈ, অমৰ হিচাপে কৈ তেওঁলোকে নাম দিছে মোদি লাওক্সিয়ান। লাওক্সিয়ান শব্দৰ অৰ্থ আন প্ৰকাৰে এনেকৈও কোৱা হয় যে এজন জ্যেষ্ঠ ব্যক্তি যি আশ্চৰ্যকৰ ক্ষমতাৰ অধিকাৰী, যাৰ প্ৰতিভা, যাৰ ক্ষমতা, যাৰ দক্ষতা কোনেও অনুমানো কৰিব নোৱাৰে। আমেৰিকাৰ এখন মেগাজিনে চলাইছিল সমীক্ষা, আৰু চীনা নাগৰিকসকলক, দেশৰ বিশ্বৰ বিভিন্ন নেতা সম্পৰ্কক, তেওঁলোকক কি ধাৰণা, সেই বিষয়ত প্ৰশ্ন কৰা হৈছিল। আৰু সেই সমীক্ষাতে নৰেন্দ্ৰ মোদীক ভূয়সী প্ৰশংসা কৰিছে চীনা নাগৰিকসকলে, আৰু নৰেন্দ্ৰ মোদীক তেওঁলোকে নাম দিছে মোদি লাওক্সিয়ান। তেওঁলোকৰ মতে নৰেন্দ্ৰ মোদী বিশ্বৰ আন নেতাসকলতকৈ পৃথক, আন নেতাসকলতকৈ দক্ষতাৰ ক্ষেত্ৰত পৃথক, ড্ৰেছিং চেন্সৰ ক্ষেত্ৰত পৃথক, কথা বতৰাৰ ক্ষেত্ৰত পৃথক। চীনতো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সীমাহীন জনপ্ৰিয়তা। আমেৰিকাৰ যি দ্য ডিপ্ল'মেট মেগাজিন আছে, সেই মেগাজিনখনৰ সমীক্ষাত পোহৰলৈ আহিছে এই তথ্য। চীনৰ নাগৰিকে নৰেন্দ্ৰ মোদীক নাম দিছে মোদি লাওক্সিয়ান। বিভিন্ন সময়ত চীন আৰু ভাৰতৰ সীমান্তত উত্তেজনাৰ খবৰ আহে, অপ্ৰীতিকৰ পৰিস্থিতিৰ খবৰ আহে। শেহতীয়াকৈ লাডাখতো চীনৰ সেনাই প্ৰৱেশ কৰাৰ যি খবৰ আহিছিল, তাৰ পাছতে দুয়োখন দেশক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল দুয়োখন দেশৰ মাজত, দুয়োখন দেশৰ নাগৰিকৰ মাজত। তাৰ মাজতে এই খবৰ, এই সমীক্ষা পোহৰলৈ আহিছে, য'ত চীনা নাগৰিকে ভূয়সী প্ৰশংসা কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক, আৰু কোৱা হৈছে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দিনতে, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বতে ভাৰতৰ লগত আন চুবুৰীয়া ৰাষ্ট্ৰৰ যি সমস্যা আছে, সেই সমস্যা সমাধান হ'ব। তেওঁলোকে উল্লেখ কৰিছে যে ইতিমধ্যে ভাৰত আৰু চীনৰ মাজত উচ্চ পৰ্যায়ত 17খনকৈ বৈঠক অনুষ্ঠিত হৈছে, আৰু এই আলোচনাৰ মাজেৰে হয়তো সীমা সমস্যাৰ যি সমাধান, সেই সমাধান সূত্ৰ ওলাব বুলি চীনা নাগৰিকসকলে মন্তব্য কৰিছে, আৰু কৈছে মোদীক নাম দিছে মোদি লাওক্সিয়ান, অৰ্থাৎ মোদি অমৰ। আমেৰিকাৰ এখন মেগাজিনৰ সমীক্ষাত পোহৰলৈ আহিছে এই তথ্য যে চীনা নাগৰিকৰ মাজতো সীমাহীন জনপ্ৰিয়তা ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ।